দর্শক মণ্ডলী আপনারা দেখছেন সংবাদ এই মুহূর্তের একটি সংবাদ টাকার হেরোইন ও ট্যাবলেট ট্যাবলেটযুক্ত আটক পাঁচ কাছার জেলা পুলিশ ড্রাগস বিরোধী অভিযানে আবার বড় সাফল্য পেল গোপন সূত্রের ভিত্তিতে পুলিশের একটি বিশেষ দল ঘাট ও লক্ষ্মীপুর থানার অন্তর্গত মারকুলের এলাকায় দুটি পৃথক অভিযান চালিয়ে দুশো ষোলো গ্রাম হেরোইন ও তেইশ হাজার ইয়াবা ট্যাবলেট জব্দ করেছে এই মাদকের আনুমানিক বাজার মূল্য সাত কোটি টাকা বলে পুলিশ সূত্রে জানা গেছে অভিযানে দুই মহিলা সহ পাঁচজন মাদক পাচারীকে আটক করা হয়েছে দীর্ঘজনা হল আয়সা বেগম চৌধুরী মুসলিমা বেগম মজুমদার জাজাল চৌধুরী রবিজুল চৌধুরী এবং লালপুত সিংশিদ পুলিশ জানায় তৃতীয়দের কাছ থেকে দুটি গাড়িও যুক্ত করা হয়েছে যেগুলি মাদক পরিবহনে ব্যবহৃত হচ্ছিল ঘটনার বিষয়ে কাচার জেলা সিনিয়র পুলিশ সুপার অমল মাহতা জানান দৃতরা রাজ্য থেকে ড্রাগস এনে কাচারে পাচারের পরিকল্পনা করেছিল পুলিশের তৎপরতায় তা ব্যর্থ হয়েছে তিনি আরো বলেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নির্দেশে অসমসহ বিশেষ করে কাছার জেলাকে মাদক মুক্ত করতে পুলিশ নির্বিচারে কাজ চালিয়ে যাচ্ছে দেখুন বারাক সংবাদের প্রতিবেদন ড্রাগস বা নেশাযুক্ত সামগ্রীর অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ অংশস্বৰূপে যোৱাকালি আমি দুটা বিশেষ অভিযান চলাইছিলোঁ এটা অভিযান আমাৰ সোনাবাৰী ঘাট অঞ্চলত সদৰ থানাৰ এৰিয়াত এটা অভিযান চলিছিলে আৰু দ্বিতীয়টো অভিযান চলিছিলে মাৰখলিন লখিমপুৰ থানাৰ অন্তৰ্গত এয়াত আৰু দুইটা আমাৰ যি পিঅ' আছে দুয়োটা পিঅ'ৰ পৰা আমি বৃহৎ পৰিমাণৰ ইচ্ছাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হ'লোঁ প্ৰথম যিটো যিটো ঘটনাস্থলীত সোনাবাৰী ঘাটত যেতিয়া আমি এটা গাড়ী ইণ্টাৰচেপ্ট কৰোঁ আৰু এই গাড়ীখনৰ ইণ্টাৰচেপ্ট কৰাৰ পাছত তাত চাৰিজন আৰোহী আছিলে সেই চাৰিজনৰ আৰোহীক যেতিয়া সোধ পোছ কৰোঁ তেতিয়া তাৰ পৰা আমি ওঠৰটা চাবোনৰ বাকচত হিৰইনো সন্দেহযুক্ত হিৰোইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ এই চাৰিজন ব্যক্তিৰ নাম হৈছে আই এছা বেগম চৌধুৰী দ্বিতীয়গৰাকী হৈছে মুছলিমা বেগম মজুমদাৰ আৰু তৃতীয়গৰাকী হৈছে তৃতীয়জন হৈছে জলাল আহমেদ চৌধুৰী আৰু চতুৰ্থজন হৈছে ৰাজীৱুৰ আলী চৌধুৰী এই গোটেইকেইজনৰ ঘৰ নাৰায়ণপুৰ আৰু ধলাই পুলিচ ষ্টেচনৰ অন্তৰ্গত গোটেই চাৰি চাৰিজনৰ পজিশ্যনৰ পৰা আমি নিচাযুক্ত সামগ্ৰী হিৰোইন জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু সেই নিচাযুক্ত সামগ্ৰীৰ যি ওজন আছিলে দুশ ষোল্ল গ্ৰাম আছিলে আৰু এই গোটেই সামগ্ৰীখিনি আমি আইনগতভাৱে স্থলীতে আমি চিজ কৰোঁ আৰু দ্বিতীয়টো স্থানত দ্বিতীয়টো স্থান হৈছে মাৰ্খলিন লখিমপুৰ তাৰ এজন ব্যক্তিক আমি তেওঁৰ ঘৰৰ পৰা আমি ব্যক্তিজনক বিশেষ খবৰ সূত্ৰ খেদি আমি তেওঁৰ ঘৰত আমি অভিযান চলাওঁ আৰু সেই মানুহজনৰ নাম হ'ল লালপুৰ সিংজিত তেওঁৰ ঘৰ হ'ল মাঞ্জা তিনিআলি কাৰ্বি আংলং তেওঁৰ পৰা আমি বিছ হেজাৰ য়াভা টেবলেট জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু তাৰ লগতে এখন বলেৰ' গাড়ীও আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ বলেৰ' গাড়ীখনৰ নাম্বাৰ হৈছে এছ জিৰ' নাইন বি ছিক্স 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 ছেভেন এই গাড়ীখনো আমি তাৰ লগত জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু প্ৰাৰম্ভিক তদন্ত কালত আমি গোটেই সামগ্ৰীখিনি যিখিনি সামগ্ৰী আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিলোঁ সেই সামগ্ৰীখিনি আমি পৰীক্ষণ কৰোঁ ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আৰু আমি ইতিবাচক ৰিপ্লাই পৰাৰ পাছত আমি গোটেই সামগ্ৰীখিনি ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি সামগ্ৰীখিনি আমি জব্দ কৰোঁ আৰু গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ সেই জব্দকৃত সামগ্ৰীৰ সামগ্ৰিকভাৱে চোৰাং বজাৰত তাৰ মূল্য প্ৰায় সাত কোটিৰো অধিক হ'ব বৰ্তমান আমি অধিক সোধ পোছ কৰি আছোঁ আৰু এটা কথা আমি আপোনালোকক জনাব পাৰোঁ যে লালপু ছিংজিদ বুলি যিজন ব্যক্তি তেওঁৰ ঘৰ হ'ল মাঞ্জা কাৰ্বি আংলং তেওঁ তিনিচুকীয়া জিলাত এটা ড্ৰাগছ সৰবৰাহৰ ঘটনাৰ সৈতে জড়িত আৰু তেওঁ কাৰ্বি আংলংটো ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰত তাতো তেওঁ জড়িত হৈ আছে আমি যেতিয়া প্ৰাৰম্ভিক তদন্ত কৰিছোঁ এই কথা জনা গৈছে গতিকে আমাৰ এই যি অভিযান আছে অব্যাহত আছে আৰু এই লোককেইজনৰ বিৰুদ্ধে অধিক তথ্য লাভৰ কাৰণে আমি তদন্ত চলাই গৈছোঁ আৰু জিলাখনত যেতিয়ালৈকে আমাৰ ড্ৰাগছৰ সৰবৰাহৰ এনে অবৈধ সৰবৰাহ যেতিয়ালৈকে চলি থাকিব আমাৰ অব্যাহ আমাৰ এই অভিযান অব্যাহত থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰাৰ তেওঁৰ যি পৰিকল্পনা তাৰ কাৰণে আমাৰ এই অভিযান অহৰহ আমি চলাই গৈছোঁ আৰু এই অভিযান আমাৰ অব্যাহত থাকিব আৰম্ভিক তদন্ত কালত দেখা গৈছে যে গোটেইখিনি সামগ্ৰী যিখিনি সামগ্ৰী আমি লখিপুৰত মাৰখলিনত জব্দ কৰিলোঁ সি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ ইয়ালৈ আহিছিলে আৰু আনটো যি সোনাবাৰী ঘাটত যি আমি জব্দ কৰিলোঁ সেইখিনিও পইন এক চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলালৈ সৰবৰাহ হৈছিলে আৰু এইখিনি বা আমাৰ অসমৰে বহি জিলালৈ বা অসমৰে এই চুবুৰীয়া জিলালৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে বুলি প্ৰাৰম্ভিক তুমাৰ প্ৰকাশ পাইছে গতিকে আমাৰ অভিযান বৰ্তমানো অব্যাহত আছে